তেয়াইদেউফৰ সৈতে কোনো কাৰণতে মিত্ৰতা নকৰে প্ৰদেশ কংগ্ৰেছে। অসমৰ পৰ্যবেক্ষক জিতেন্দ্ৰ সিঙৰে পলিটিকেল এফেয়াৰ্ছ কমিটিৰে ভিডিঅ' কনফাৰেন্সৰ অন্তত এই ঘোষণা প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ। বৈঠকত কি সিদ্ধান্ত হ'ল ফোনযোগে আমি এই সন্দৰ্ভত জানিবলৈ চেষ্টা কৰিম। আমি ফোন লাইনত এই মুহূৰ্তত সংযুক্ত হৈছোঁ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ সৈতে। আমি তেওঁৰ সৈতে সংযুক্ত হৈছোঁ। আপোনাক আমাৰ বাতৰি মাজলৈ আপোনাক স্বাগতম জনাইছোঁ। প্ৰথমে আমি জানিব বিচাৰিম যে ভিডিঅ' কনফাৰেন্স হৈছিল, তাত কেনেধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰা হ'ল, মিত্ৰতা সন্দৰ্ভত কি কি সিদ্ধান্ত লোৱা হ'ল, আমি আপোনাৰ পৰা পোনপটীয়াকৈ জানিব বিচাৰিম। ধন্যবাদ। আজি আমাৰ পলিটিকেল এফেয়াৰ্ছ কমিটিৰ প্ৰথমখন সভা ভিডিঅ' কনফাৰেন্স জৰিয়তে অনুষ্ঠিত হয়। জিতেন্দ্ৰ সিং ডাঙৰীয়া, এ আই চি চি ছেক্ৰেটাৰী পৃথিৰাজ আঠে ডাঙৰীয়া উপস্থিত আছিল আৰু মাননীয় সাংসদসকল, আমাৰ বিধায়কসকল, যিসকল সদস্য সকলো উপস্থিত আছিল। তাত আমাৰ গোটেইখিনি কথা ক'বলৈ সময় নহ'ব, তথাপিতো মই মূল মূল কথাকেইটা কৈছোঁ যে এটা অসমৰ গুৰুত্বপূৰ্ণ ৰাজনৈতিক দল আমাৰ দলত এই মাৰ্জাৰ সম্পৰ্কত আজি সভাত আলোচনা হয়। তেওঁলোকে এটা আগ্ৰহ প্ৰকাশ কৰিছে আৰু খুব সোনকালে কেইবাগৰাকীও ৰাজনৈতিক নেতা আৰু এটা ৰাজনৈতিক দল আমাৰ দলত এই কি কয় আপোনাৰ মাৰ্জ হ'ব। দ্বিতীয়তে আমাৰ যি আগন্তুক পঞ্চায়ত নিৰ্বাচন, পঞ্চায়ত নিৰ্বাচনত আমাৰ যিটো আমি প্ৰাৰ্থিত্ব বিতৰণৰ ক্ষেত্ৰত আগতে প্ৰদেশ কংগ্ৰেছৰ যিটো ক্ষমতা, সেইটো আমি বিকেন্দ্ৰীকৰণৰ আজি সিদ্ধান্ত লৈছোঁ। আৰু আপুনি যিটো আমাৰ এলায়েন্সৰ কথা কৈছে, এলায়েন্সৰ ক্ষেত্ৰত আজি সভাত জিতেন্দ্ৰ সিং ডাঙৰীয়া সকলোৰে লগত আলোচনা কৰি এইটো নিশ্চিত কৰিলে যে কাৰ লগত এলায়েন্স হ'ব আৰু কাৰ লগত নহ'ব। এই আপোনাৰ ইতিমধ্যে আমি জনাইছিলোঁ যে এটা দলৰ লগত আমি এলায়েন্স নকৰোঁ এ আই ডি এফৰ লগত। সেইটো ইতিমধ্যে জিতেন্দ্ৰ সিং ডাঙৰীয়া আজি সৰ্বসন্মতভাৱে ঘোষণা কৰিছে। দ্বিতীয়তে আমাৰ যিখিনি সৰু সৰু অসমৰ নতুন আঞ্চলিক দল আছে, চি পি আই চি পি এম আছে, এওঁলোকৰ লগত আলোচনা কৰিবৰ কাৰণে খুব সোনকালে জিতেন্দ্ৰ সিং ডাঙৰীয়া অসম ভ্ৰমণ কৰিব। আপোনাৰ অন্য এটা আমাৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত যে 14টা লোকসভা সমষ্টিত আমাৰ যিসকল বুথ সভাপতি আছে, সেই বুথ সভাপতিসকলক লৈ আমি এটা এটা লোকসভা সমষ্টিত 1400-1500 বুথ সভাপতি আছে, তেখেতসকলক লৈ এখন বুথ সভাপতি সন্মিলন 14খন আমি আয়োজন কৰিবৰ কাৰণে সিদ্ধান্ত লৈছোঁ। আৰু লগতে 13 তাৰিখে আমাৰ যি ৰাজভৱন ঘেৰাও কাৰ্যসূচী আছে, সেই কাৰ্যসূচী সম্পৰ্কতো আজি আলোচনা হয়। আৰু বিশেষকৈ অবৈধ বন ধ্বংস, কয়লা খনন আদি কাৰ্যসূচীৰ বিৰুদ্ধে ব্যাপক গণসংগ্ৰাম গঢ়ি তোলাৰো আজি আমি সিদ্ধান্ত লৈছোঁ। এইখিনিতে মই এটা প্ৰশ্ন, যিহেতু অসমবাসীৰ মনত সদায় এটা প্ৰশ্ন যে মিত্ৰতা প্ৰসংগ, এ আই ডি এফ আৰু কংগ্ৰেছৰ যিটো মিত্ৰতা, সেই মিত্ৰতা আপুনি স্পষ্টভাৱে ক'ব বিচাৰে নেকি যে এ আই ডি এফৰ লগত কোনো কাৰণত মিত্ৰতা নহয় ভৱিষ্যতে? আজি এগৰাকী মাননীয় সদস্যই সেই বিষয়টো উলিয়াইছিলে সভাত, তেতিয়া জিতেন্দ্ৰ সিং ডাঙৰীয়াই ক'লে যে ইতিমধ্যে অল ইণ্ডিয়া কংগ্ৰেছ কমিটিত সিদ্ধান্ত হৈ গৈছে এ আই ডি এফৰ লগত আমি কোনো কাৰণতে মিত্ৰতা নকৰোঁ, গতিকে এই সম্পৰ্কত আজি সভাত বিশেষ আলোচনা কৰাৰ প্ৰয়োজন নাই বুলি তেখেতে সভাক অৱগত কৰে। আইডিএফৰ তৰফৰ পৰা দেখিবলৈ পোৱা যায় বহু সময়ত তেওঁলোকে কৈছিল যে হাইকমাণ্ডৰ সৈতে আলোচনা হ'ব, তাৰপিছতে আচলতে বিষয়টো কি হ'ব কি নহ'ব জানিব পৰা যাব। তেওঁলোকে কিন্তু আগ্ৰহ প্ৰকাশ কৰা দেখিবলৈ পোৱা যায় এই ক্ষেত্ৰত। আমাৰ অসমৰ কাৰণে এতিয়া আমাৰ যদিও ৰাষ্ট্ৰীয় দল হিচাপে আমাৰ নিশ্চিতভাৱে ৰাষ্ট্ৰীয় নেতৃত্ব আছে, কিন্তু আমাৰ যিখন পি এ চি পলিটিকেল এফেয়াৰ্ছ কমিটি, এইখনক আমাৰ অসমৰ সৰ্বময় কৰ্তা এখন কমিটি হিচাপে কেন্দ্ৰীয় নেতৃত্বই ঘোষণা কৰিছে। আৰু পি এ চি কমিটিৰ সিদ্ধান্তৰ ওপৰত কোনো সিদ্ধান্ত এ আই চি চিয়ে কেতিয়াও জাপি নিদিয়ে বুলি উদয়পুৰ সংকল্প শিবিৰতে সিদ্ধান্ত হৈছিল। আৰু আজি পি এ চিত এগৰাকী বিষয়ে আমাৰ নেতাই, মাননীয় সদস্যই এ আই ডি এফৰ সৈতে এলায়েন্স হ'ব নালাগে বুলি নতুনকৈ দোহাৰোঁতে এই কথাটো ওলালে যে এইটো দোহাৰা আৰু আলোচনাৰ প্ৰয়োজনে নাই, এইটো যিহেতু এবাৰ সিদ্ধান্ত হৈ গৈছে গতিকে এই সিদ্ধান্ত বাহাল থাকিব। 2024ৰ যি নিৰ্বাচন, সেই নিৰ্বাচনত আপোনালোকে পৃথকে পৃথকে খেলিব নিৰ্বাচন? আমি অসমৰ যিখিনি মূল সঁচাসচি অৰ্থত বিৰোধী ৰাজনৈতিক দল, তেওঁলোকৰ লগত আমি কথা পতাৰ আজি আলোচনা কৰিছোঁ আৰু জিতেন্দ্ৰ সিং ডাঙৰীয়া খুব সোনকালে অসমলৈ আহিব। আহি যিখিনি মূল সঁচাসচি অৰ্থত বিৰোধী ৰাজনৈতিক দল আছে সেই দলবিলাকৰ লগত আমি আলোচনা আৰম্ভ কৰিম। উল্লেখ কৰিছিলে কোনোবা এটা ৰাজনৈতিক দল মাৰ্জ হ'ব, সেই সন্দৰ্ভত আপুনি জনাব নেকি কোন ৰাজনৈতিক দল মাৰ্জ হ'ব বা কাৰ কাৰ লগত আপোনালোকে কথা পাতিব এই সন্দৰ্ভত জনাব নেকি, তথ্য দিব নেকি? এটা ৰাজনৈতিক দলৰ সৈতে আমাৰ প্ৰাৰম্ভিক আলোচনা হৈ গৈছে মাৰ্জাৰ সম্পৰ্কত, কিন্তু আমাৰ দলৰ এইখন যিহেতু হায়েষ্ট বডি পি এ চি কমিটিখন, গতিকে হায়েষ্ট বডিৰ অনুমোদনৰ
প্ৰয়োজনীয়তা আছিলে আৰু আজি আমি হায়েষ্ট বডিখনৰ অনুমোদন পাইছো গতিকে খুব সোনকালে আমি বিষয়টো ৰাজহুৱা কৰিম আৰু অসমৰ সংবাদ মাধ্যমৰ জৰিয়তে অসমৰ ৰাইজকো আমি অৱগত কৰিম হয় আপোনাক ধন্যবাদ জনাইছো এখিনি সময় আমাক দিয়াৰ বাবে আৰু ইতিমধ্যে আমি উল্লেখ কৰিছো প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই স্পষ্ট কৰিছে যে AIUDFৰ সৈতে কোনো কাৰণতে মিত্ৰতা নকৰে প্ৰদেশ কংগ্ৰেছে আৰু ইতিমধ্যে আজি যি ভিডিঅ' কনফাৰেন্স হ'ল অসমৰ পৰ্যবেক্ষক জিতেন্দ্ৰ সিঙৰ পলিটিকেল এফেয়াৰ্ছ কমিটিৰ ভিডিঅ' কনফাৰেন্সৰ অন্তত এই ঘোষণা প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ আৰু এই বৈঠকত উপস্থিত আছিল সংসদীয় পৰিক্ৰমা বিভাগৰ 19 জনকৈ সদস্য